এটা জাহাজী কল লৈছো, তাক এনেকে দীঘলে দীঘলে ফাইল ললো। এডোখৰ অলপ বেছিকে হেৰি, কাৰণ ছোৱালীয়ে এডোখৰ খালেও বহুত, তাই একেবাৰে কল নাখায়, গতিকে এইটো এনেকে দীঘল দীঘলে কাটি লৈছো। এবাৰ গেছ জ্বলাই তাত পাতিম পেন। প্ৰথমতে এয়া চেনি দিলোঁ, ভিডিঅ'টো অন কৰিবলৈ পাহৰি গৈছিলোঁ। প্ৰথম চেনি দিলোঁ, চেনিৰ ওপৰত কল দুফালে দি দিলোঁ। এতিয়াতো কেৰামেল হ'বলৈ এৰি দিম, মানে যেতিয়ালৈকে চেনিখিনি ভালদৰে নগলিব তেতিয়ালৈকে আমি ইয়াক এৰি দিম। গলিছে, মানে ভালকৈ কেৰামেল কৰিব লাগিব। এফালে ছোৱালীয়ে খাই খাইকৈ আৰম্ভ কৰি দিছে, যিহেতু তাই গা পা ধুই আজৰি। অ' মা, আলু কি খাবি? আলু মানে কেৰামেল, এনেদৰে কেৰামেল হ'ব লাগিব। বনালো তাই কাৰণে, আইডৰ কাৰণে বনালো, কিন্তু তাই কি খাইছে চব। মিঠা বস্তুটো মানে অকল চকলেটটোহে তেনেকে খায় নেকি, বেলেগ সেইবোৰ বহুত বেছি নাখায়। বাকী নিমখীয়া যি দিয়ে চব খাই দিব এফালৰ পৰা, কি ক'ম আৰু, উপায় নাই মানে। এইটো বনালো, এতিয়া মই টেষ্ট কৰি আপোনালোকক কওঁ আৰু দেই কেনেকুৱা খাবলৈ। অভাৰ মিঠা, আমি নৰ্মেল কল খোৱা মানে নৰ্মেল কলে খাম, এখন কি হ'ব ন, নোৱাৰি খাব। এটা কল নষ্ট খাব নোৱাৰি, সেই কলটো তেতিয়া আমি নোৱাৰোঁ। মই এই খাব নেকি বুলি ভাবি বনাইছিলোঁ, নালাগে খাবলৈ কোনো দেই, নবনাব, সদায় খাই দিব। যদি কল নাখায় কোনোবাই, মিঠা ভাল পায় ল'ৰা ছোৱালীক, তেন্তে অকণমান চেনি দি কেৰামেল কৰি দিব পাৰে, কিন্তু মোৰ মতে নৰ্মেল কল খোৱাই বেষ্ট। আপোনালোকক ঘৰ চাফা কৰোঁতে প্ৰায় কৈ আছিলোঁ যে 5 কিলো ওজনৰ ব্লেংকেট, 5 কিলো ওজনৰ ব্লেংকেট, কিন্তু দেখুওৱা হোৱা নাই, কিয়নো ড্ৰাইভাৰ্ছত দিয়া আছিলে। এতিয়া এইকেইখন 5 কিলো, ৰ'ব দেখাইছোঁ, এইখন উঠাবলৈ কষ্ট জানেনে, এইখন এখন আৰু এইখন এখন, এই দুখন 5 কিলো ওজনৰ, শকত শকত মানে বহুত গধুৰ। আৰু এইকেইখন লওঁ আমি তলত, মানে ঠাণ্ডা কাৰণ পৰিছে, আকৌ কমফৰ্টাৰ, আৰু ছোৱালীয়েতো আৰু এখন লয় তাই, কাৰণ 5 কিলো তাই দিয়া নহয়, তাই এখনো লয়, তাৰপিছত এখন লয়, তাৰপিছত এখন, আজিতো 3-4খন লৈ শুই আছে ৰাতিপুৱা। ঐ আই মনু, শুবা, টুপু কৰিবা, আচ্ছা অঁ, শুই থাক শুই থাক শুই থাক শুই থাক শুই থাক, গুড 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 গাৰ্ল, আমাৰ ধুনু গুড গাৰ্ল, লাইটটো নাই জ্বলোৱা, টুপু কৈছা, অঁ টুপু কৰিলে, আজি ফুডটো এটা বেয়া হ'ল তোমাক দিয়া, অ' পাউডাৰ ভালকৈ নালাগিলে, তাই গা পা ধুই আজৰি। মই বনাই আছোঁ ভাত, আৰু আজি দেৰি হৈছে কামবোৰ কৰা, সদায় দেৰিয়ে হয় মোৰ, মই লেথাৰ্জি, আৰু মানে ভিডিঅ' এটা হেৰি কৰি ল'লোঁ, থাম্বনেইল বনাব আছিলে, সেইবোৰ আজি বনাইছোঁ। বন্ধাকবি, আলু মটৰ ভাজি, এফালে ভাত, ৰাচাম পাতিব লাগিব, তাৰপিছত এইফালে কালিৰ চিকেন অলপ আছে, আৰু আপেল, যে এটা আপেল খাবই নোৱাৰোঁ, ইমান ডাঙৰ ডাঙৰ আধা থৈ দিছোঁ, আধা পিছত খাম, মানে এনেকুৱা ডাঙৰ ডাঙৰ যে দিৱালী গিফ্ট পোৱা, সেইকাৰণে এটা খাবই নোৱাৰোঁ মই, গোটেইটো খাই দিলে মানে একদম মন নাযায় খাবলৈ, তাই সেইটো থৈ দিছোঁ ফ্ৰিজ, কেতিয়াবা পিছত আকৌ মন গ'লে খাম। এতিয়া কাম কৰি আছোঁ, ভাবিলোঁ এইখন জাপিব লওঁতে মনত পৰিলে, গতিকে আপোনালোকক দেখাই লওঁ। ৰাতিৰ পৰা বহুতখিনি কাম হ'ল, মানে এইফালে কাপোৰ চাপোৰ ৰ'দত দিলোঁ। অ' বেটা, টুপু কৈছা, তুমি কৈছা, অঁ গুড গাৰ্ল গুড গাৰ্ল গুড গাৰ্ল, মই তাইৰ লগত কথা পতা নাই যে সেইকাৰণে মোক মাতি আছে। তাৰপিছতে হেৰি, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই, আৰু কিন্তু প্লিজ ছাবস্ক্ৰাইব কৰি দিব, নট ছাবস্ক্ৰাইব মানে ছাবস্ক্ৰাইব নকৰা মানুহবোৰেহে বেছিকৈ চায়, তো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই চেনেলটোতো ছাবস্ক্ৰাইব কৰি দিব, আৰু 1000 হ'বলৈ বেছি নাই, গতিকে আপোনালোকে সেইটো সহায় কৰিব বুলি আশা কৰিলোঁ। তাৰপাছতে হৈ গ'ল, এইখিনি এতিয়া জাপি লওঁ।
ৰাতিপুৱা মেচিনৰ কাপোৰ ওপৰত শুকুৱাবলৈ ওপৰত দিলোঁ, আকৌ সেইদিনাখন শাৰী চাৰিবোৰ হাতেৰে ধুলোঁ কাৰণ নহ'লে চুমকিবোৰ এৰি যায়, সেইবোৰ ধুবলৈ ৰ'দত দিলোঁগৈ। তাৰপিছত সেইখিনি বহুতখিনি কাম হ'ল, কিন্তু ঘৰ সৰা ঘৰ মোচাখিনি মই শেষতহে কৰোঁ একেবাৰে, কাৰণ দুপৰীয়া ভাত আমি যিহেতু তলত খাওঁ, তাৰপাছতে হেৰি দুপৰীয়া ভাতটো খোৱাৰ পিছতহে মই ঘৰটো মোচোঁ। তেতিয়া কি হয় একদম ৰাতিলৈ ধুনীয়া চিকচিকাই থাকে, তেতিয়া মনটো ভাল লাগে, নহ'লে আকৌ একেই লেতেৰা হয়। গতিকে ভাত পানী খাই মেলিহে ঘৰ চৰ মুচিম। এতিয়া বৰ্তমান মই কাপোৰ চাপোৰ জাপি বিচনা চিচনা ছেট কৰোঁ, সেইখিনি কৰিম আৰু। সেইখিনি নৰ্মেল চবৰে ঘৰতে হয়, খালি মই এই ভিডিঅ'টো ইমানখিনি এইখিনি এইকাৰণে মানে এতিয়া উঠালোঁ কেমেৰাটো, যিহেতু 5 কিলো ওজনৰ বহুত কৈ থকা হৈছিলে, গতিকে ভাবিলোঁ দেখাই দিওঁ। আৰু লগতে আজি ষ্টাৰ্টিংটো লোৱাই হোৱা নাই, নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে, আপোনালোকৰ আশীৰ্বাদত আমি ভালে কুশলে আছে। আপোনালোকক মোৰ চেনেলত শিকাব আনিলে পুনৰবাৰ স্বাগতম জনাইছোঁ, আৰু আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব, ভাল লাগে, আৰু পাৰিলে কমেণ্টো কৰিব তেতিয়াও ভাল লাগে, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু সেয়ে এতিয়া অলপ পিছত লগ পাম, মই কামবোৰ এইখিনি সম্পূৰ্ণ কৰি লওঁ, তাৰপাছত আকৌ কি কি হয় পিছলৈ দেখাম। পতা নাই না, ঐ দিয়া না অকণমান দিয়া না প্লিজ, ইমান ঠাণ্ডাখনত আইচক্ৰীম খাইছে, অকণমান দিয়া দে না মোক অকণমান, ইমান দূৰলৈ গৈ লৈছো যে খাবলৈ। 2000 years later আজি ভিডিঅ' বনাবলৈ অকণো সময় নাপালোঁ, আজি যি টি কৰোঁতে সময়বোৰ গুচি গ'ল। এই পিছফালে খেং খুৰুং খেং খুৰুক এইবোৰ চন্দ্ৰচৰাই কৰি আছে, খেং খুৰুক খেং খুৰুং, এইফালে ছোৱালীয়ে বজাই থৈছে বেবী শাক টু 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 টু, মানে সেইকাৰণে পিছৰ পৰা বেকগ্ৰাউণ্ড মিউজিক বাজি আছে। আৰু এতিয়া সময় হৈছে ৰাতি 12 বাজিব হ'ল, আৰু মই এতিয়া চাফা কৰিব লৈছোঁ কিটচেন, কিয়নো খাই বৈ উঠোঁতে মিনিমাম 10:30 বাজিলে। তাৰপাছতে মাৰ লগত কথা পাতিলোঁ, মা আৰু মই প্ৰায় ৰাতি 11 বজাৰ পিছতে কথা পাতোঁ, কিয়নো সেইফালে মাও আজৰি হয় এইফালে ময়ো আজৰি হওঁ, গতিকে আমাৰ কথা পাতোঁতে সদায় 11টামান বাজে, তাৰ আগত মানে নহয়েই ফোন কৰা, কেতিয়াবা কাচিত কিবা মানে আৰ্জেণ্ট কাম বা কথা থাকিলেহে ফোন কৰা হয়, নহ'লে ফোন কৰা নহয়। তাৰপিছত সেয়া মাৰ লগত কথা চথা পাতি আজৰি হ'লোঁ, এতিয়া মই কিটচেন চাফা কৰোঁ, কিয়নো ৰাতিপুৱা উঠিবলৈ বহুত এলাহ লাগে আৰু বহুত বেছি ঠাণ্ডা লাগে। এতিয়া ৰাতি ইমান এটা ঠাণ্ডা নালাগে, ফিল নহয়, পানী চুই থাকিলেও কাৰণ চুই থকা হয়, কিন্তু ৰাতিপুৱা উঠি কৰিবলৈ বহুত এলাহ লাগে। 1টামান বজালৈকে 12টামান বজালৈকে একো কৰিব মন নাযায়, মানে পানীটো চোৱাটো দূৰৰ কথা, একোৱে কৰিব মন নাযায়। গতিকে এতিয়া মই ৰাতিয়ে চাফা কৰি থওঁ, আৰু কেনেকৈ কৰোঁ কি কৰোঁ আপোনালোকেও চাই লওক মোৰ লগত আজি কি কৰিব, কাৰণ ভিডিঅ'টো আজি একো তেনেকুৱা কৰা নহ'ল, গতিকে কেনেকৈনো মই চাফা কৰোঁ কি কি কৰোঁ আপোনালোকে সেইখিনি চাওক আজি। আৰু সেইফালে ছোৱালী কান্দি আছে, পেয়ে পেয়াই আছে, সেইখন তোমাৰ নহয় ন, তোমাৰখন লোৱা, এইফালে সিহঁতে শুব লৈছে, শুব লৈছে নহয় সন্তোষে আচলতে মোবাইল চাবলৈ, তাৰ ছেটআপ ঠিক কৰি লৈছে, এইবোৰ একো নহয়। এতিয়া মই কৰোঁ এইখিনি, আপোনালোকে এইখিনি চাওক। পাপা শুব নিদিয়া, নাই নিদিয়ে, ব্লেংকেট হে দেখ না যতে না ন
आप सो जाएगा। ये रिंग ना मुझे अच्छा लग रहा है, मुझे दे दो तो। ये तो संतोषर रिंग मोर हाथते भाल लागिसे ना, मुझे दे दो। हाय बेटू, हाय ये तो मुझे दूसरा ब्लैंकेट दे देना। हाय ये ब्लैंकेट अच्छा। हाय हाँ ये ब्लैंकेट अच्छा। ए फले सा, ए फले ए फले ए फले ए हम मार ब्लैंकेट है, ए हम मूर है। तो मेरा ब्लैंक मुझे कुछ दे दो ना फिर। अरे तो हाय আজি কামৰ মাজে মাজে ভাবিলোঁ আপোনালোকক দুটামান চাইৰি শুনাওঁ, যোনটো মই গুগলৰ পৰা লৈছোঁ। আচলতে নিজৰ নহয়, খুব ভাল লাগিলে, মই পঢ়ি আছিলোঁ, গতিকে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু মই আপোনালোকক পঢ়ি শুনাওঁ, লগতে বাৰু অৰ্থটো অকণমান ক'বলৈ চেষ্টা কৰিম। প্ৰথমটো হ'ল যে কিতনা ভি সমেট লো হাথো সে ফিচলতা জৰুৰ হে, ये वक्त है दोस्तों बदलता जरूर है, एकदम श्योर। जिमान आपुनी ट्राई करक जे आपुनी धरि राखिबो आपुनार ए भाल समयकन आपुनी धरि राखिम बुलि आपुनी जिमाने चेष्टा करक, किन्तु हे भाल समयकन आपुनार ए पलत आहिबो आरो अलग पिसते गुसि जाबो, आरो आपुनी केतिया धरि राखिब नय कियनो एआय जिन्दगी हय आरो एआय वक्त हय, गतिके एयाके कय जीवन बुलि। তাৰপাছতে এটা হৈ গ'ল ডাৰ্ক লাইফ কোচ, একদম সঁচা ট্ৰু হয় অন্ধকাৰ জীৱনৰ। ইনচান অসফল তব হোতা হে জব ৱ হাৰ যাতা হে, অসফল তব হোতা হে জব ৱ য়ে সোচ লেতা হে কি ৱ আব জিত নাহি সকতা। একদম সঁচা, আপুনি তেতিয়াই অসফল হ'ব যেতিয়া আপুনি নিজে ভাবি ল'ব যে আপুনি আৰু জিকিব নোৱাৰিব। जीवन का सबसे बड़ा गुरु वक्त है, क्योंकि वो जो सिखा जाता है वो कोई नहीं सिखाता, क्योंकि ये तो एकदम हसा कथा। माने आमा समय जोनखिनि आमाक शिकाय जाय हेखिनि आमाक कोनो शिकाब नोवारे, माने आमी समयर अनुहरी आमी निजे निजे बहुत कथा शिकि जाओ, बहुत जानि जाओ, बहुतखिनि आमी गम पाओ जे कोन केनेकुआ कि होय केनेके चलिबो लागिबो, समय सकलोखिनि शिकाय जाय। गतिके समयर समान कोनो हब नोवारे आरो समय जेखिनि आमाक शिकाय जाय हेखिनि कोनो शिकाब नोवारे। तार पछते आरो एटा होल, केवल आत्मविश्वास होना चाहिए, जिंदगी तो कहीं से भी शुरू हो सकती है। एकदम हसा कथा, आपुनी इतिया भाबिब पारे जे मय बयस हो गल आरु कि करिम एकु नकरो, थ इमानखिनि समय लेके एकु करिब नोवारिलो जेति आरु किनु करिब पारिम, किन्तु एतु कथा नहय। आपुनार जदि मनत आत्मविश्वास आसे जे मय पारिम एतु करिबोले मय किय नोवारिम, तेंते आपुनी আজিয়ে আৰম্ভ কৰক, আজি কিয় এতিয়াৰ পৰাই আৰম্ভ কৰক। হয় আপোনালোকে ইউটিউবৰ ভিডিঅ' চাই, সকলোৱে বহুত মানুহে চাই, ইউটিউব চাই, ফেচবুক চাই, আপোনালোকে ভাবিব পাৰে যে কিনো কৰিব পাৰিম, একোৱেই নোৱাৰিম, জীৱনটো শেষেই হ'ল আৰু শেষেই হ'ব হ'ল, গতিকে থ এইবোৰকে চাওঁ। কিন্তু নহয়, আপোনাৰ যদি কিবা এটা আছে, আপোনাৰ যদি কিবা এটা কৰিবলৈ ইচ্ছা আছে বা আপোনাৰ ওচৰত সেইটো টেলেণ্ট আছে কৰিবলৈ, তেন্তে আপুনি আজিৰ পৰাই আৰম্ভ কৰক। জীৱনটো ইমানেই দীঘলীয়া, কিন্তু এইটো নহয় যে সকলোৰে দীঘলীয়া, কিন্তু আমি নাজানো যে জীৱনটো কিমান দীঘলীয়া, গতিকে কাইলৈ কি হয় কোনো নাজানে, আজিৰ পৰাই আৰম্ভ কৰক। নিজৰ আত্মবিশ্বাসটো নিজে জাগি তোলক, জগাই তোলক আৰু আপুনি আগবাঢ়ি যাওক, কাৰণ আপুনি সফল শিয়'ৰ হ'বই হ'ব। জিন্দগি মে মুস্কিলো কা আনা পাৰ্ট অফ লাইফ হে, অৰ উনমে সে হাস কৰ বাহাৰ আনা আৰ্ট অফ লাইফ হে। একদম সচ হে, কিয়নো আপোনাৰ জীৱনত তো মুস্কিল আহিবই আহিব, আপোনাৰ জীৱনত কিমান কি কি হ'ব কোনো ক'ব নোৱাৰে, সকলোৰে জীৱনত হয়, বহুতখিনি হয়, কি কি হয় কোনো ক'ব নোৱাৰে, কিন্তু হাঁহি হাঁহি যোনে ওলাই আহিব পাৰে তাকে কয় যে আৰ্ট অফ লাইফ। কাপোৰ আপুনি সেইটো লৈ পিনে, এতিয়া ছাপোজ মোৰে জীৱনত মই এটা ল'ৰা হেৰুৱালোঁ, মানে নিজৰ এটা সন্তান একেবাৰে পেটত হেৰুৱাটো এটা বেলেগ, জন্ম হৈয়ে হেৰুৱাটো এটা বেলেগ,
আর জন্ম হয় যেতিয়া মরম খিনি দি যায় হেতু এটা বেলে যদি মই হেতু লৈ বা মোর হাজবেন্ডে আমি দুইটাই কান্দি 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 কান্দিয়ে যদি জীবন কটালো হয় তেতে এই জীবনত আমি একো কৰিবই নোৱাৰিলো হয় আমি আগবাঢ়ি যাবই নোৱাৰিলো হয় গতিকে ইমানখিনি কৰিলো কিয়নো আমাৰ এইটো আর্ট আছিলে যে আমি হাঁহি থাকো এনি টাইম আমি হাঁহিয়ে থাকো আমি কাজিয়া কিমান লাগো হিসাব নাই মানুহভাৱে আমি কাজিয়াই নালাগো আমাকতো আনে মুখো লগাই দিয়ে তহঁতৰে ভাল আৰু দে তহঁতে ইমান ধুনীয়াকৈ থাক কিন্তু ভিতৰি যে আমাৰ কিমান খুটুং খাটাং খেটাং খাটাং লাগি থাকে তেনেকৈ আজিয়ে লাগিলে আজি লাগি আমাৰ খুটুং খাটাং লাগি আছিলে গতিকে মই ভিডিঅ' নবনালোঁ কিয়নো সেইখিনি টাইমত মই মুখ ফুলাই আছিলোঁ মুখ ফুলাই থকা সময়খিনিত ভিডিঅ' বনোৱাৰ কোনো কাৰণ নাছিলে আৰু সেইখিনি আপোনালোকক দেখুৱাৰো কোনো হেৰি নাছিলে কাৰণ সেইখিনিত একো বেলেগ নহয় সেইখিনি অকল কাজিয়া আৰু মুখ ফুলোৱা ফুলি সেইখিনিয়ে ওলাব গতিকে সেইখিনি আপোনালোকক নেদেখালোঁ এতিয়া মই দেখাই আছোঁ এইখিনি আপোনালোকে এইখিনি চাওক আৰু লগতে জীৱনত সেইকাৰণে হাঁহি হাঁহি কটাবলৈ চেষ্টা কৰিব জীৱনটো কেনেকৈ পাৰ হৈ যাব নিজে গম নাপাব অমিত এই জিন্দা সবহে ইয়া আন্ধেৰে মে দিয়ে কি তাৰা ৰোশনি কৰে অঁ কয় যে উমিদ মানে আশা আশা এটা এনেকুৱা এটা শব্দ হয় যোনটোৱে মানে আমি ভাবোঁ যে অঁ পোহৰ আনিব জীৱনলৈ আমাৰ এইটো এটা মানে কি ক'ম এটা শব্দহে হয় যে উমিদ আমি ৰাখিছোঁ এটা মানে ছাতিখন জ্বলিব জ্বলিছে এটা শব্দহে হয় সেইটো বেলেগ একো নহয় মানে আমি ৰোশনি আহিব পোহৰ আহিব জীৱনলৈ আমি এইটো অকল ভাবিহে থাকোঁ আৰু কেতিয়াবা হৈও যায় এনেকুৱা নহয় যে আশা ৰাখিলে মানুহৰ নহয় সেইকাৰণে কয় নহয় আশা সদায় ডাঙৰ ডাঙৰ আশা কৰিব লাগে যাতে তা গোটেই আশাটো পূৰ নহ'লেও তাৰ ওচৰে পাজৰে কিবা এটা আশা গৈ আপোনাৰ পূৰ নিশ্চয় হ'বগৈ তাৰপাছতে ভাগ্যশালী ও নেহি হতে জিনহে সব কুছ আচ্ছা মিলতা হে বল্কি ও হতে হে জিনহে জো মিলতা হে উসে ও আচ্ছা বানা লেতে একদম এটো একদম সঁচা কথা যে ভাগ্যশালী তেওঁহে হয় যাক তেওঁ নহয় যাক যিয়ে সকলোখিনি বস্তু পাইছে সাপোজ আপোনাৰ হাজবেণ্ডে এতিয়া মদ খায় চদ খায় সব খায় হা ঠিক আছে আপুনি বেয়া পায় সকলোৱে বেয়া নাপাব পাৰে কিন্তু আপুনি বেয়া পায় সাপোজ মদ খোৱা হাজবেণ্ড আপুনি বেয়া পায় তো আপুনি পাইছে আপুনি তেওঁৱে পাইছে আপোনাৰ মানে ভাবিব পাৰে ইচ ৰাম মোৰ ভাগ্যখনে বেয়া মোৰ হাজবেণ্ডে মদ খায় এইটো কৰে ভাং খায় কিন্তু আপুনি ভাগ্যশালী তেতিয়াহে হ'ব যেতিয়া আপুনি নিজৰ হাজবেণ্ডক নিজৰ হিচাপত বনাই ল'ব পাৰিব কাৰণ কোনো মানুহ পাৰফেক্ট নহয় কোনো বস্তুৱে পাৰফেক্ট নহয় পাৰফেক্ট আপুনি বনাব লাগিব গতিকে এইখিনি কৈছে আজি শুনালোঁ আৰু আগলৈ তেনেকৈ শুনাই থাকিম আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ কিটচেন ক্লিনিং কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব বাই বাই